বল টেস্ট হলে বোলিংটা ভাল লাগে, বল টেস্টটো অলপ কমতি হলে বেয়া হয়ে যায়। অলপ বেছিকে আহে বুলিছে ৰাতি অ এতিয়া কিবা কিবি চলাই তাৰমানে সেইটো চেন চেন চলাই আছে যে চোলা চলাই দিছে লাগিব না এইবোৰ মাৰিবলৈ ৱেল্ডিং গ্লাছ ইউজ নকৰোঁ। মাৰি দিয়ক, চব মাৰি দিয়ক, সিফালৰ পৰাও মাৰি দিয়ক। দিয়ক মোক দিয়ক, আপুনি ভিডিঅ' কৰক, লওক দিয়ক, কি হ'ল দিয়ক, নহয় দা।
হয়ে যাবে নাকি? হুম হয়ে যাবো। হ্যাঁ না। হুম